হে আকাশ মন্দর মোর কথা লই কান পাতা, হে পৃথিবী মোর মুখর কথা শুনা। মোর পদে বৰষুণৰ দৰে পাটুপে পৰক, মোর কথা নিয়ৰৰ দৰে নামি আহো। হে কোমল তৃণৰ ওপৰত লাহে লাহে পৰা বৰষুণৰ নিচিনা, গছ গছনিৰ ওপৰত জাক জাক বৰষুণৰ নিচিনাকৈ পৰ। চিতিয়নো মোৰ জিহুৱাৰ নাম ঘোষণা কৰি, তোমালোকে আমাৰ জিহুৱাৰ মহিমা প্ৰশংসা কৰা। তেওঁ আশ্ৰয়শীলা, তেওঁৰ কাৰ্ডনি তেওঁ সকলো পথ নে, তেওঁ বিশ্বস্ত ঈশ্বৰ, তেওঁ কোনো অন্যায় নকৰে, তেওঁ নেবান আৰু পথ তেওঁৰ লোকে তেওঁৰ বিৰুদ্ধে শিষ্টাচৰণ ব্যৱহাৰ কৰিছে। তেওঁলোকৰ পাপৰ কাৰণে তেওঁৰ সন্তান নহয়, তেওঁলোক এক বিপথগামী আৰু কুটিল বংশ। হে অবুঝ বুদ্ধিহীন জাতি, এই ৰূপে তোমালোকে জিহুৱাৰ পৰিশোধ কৰা নে? তেওঁ জানো তোমালোকৰ পিতৃ আৰু স্বজন বৰ্তা নহয়, তেৱে তোমালোকক স্বজন কৰি জাতিৰ ৰূপে স্থাপন কৰিলে।